নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোকক আমাৰ এই চেনেলটিৰ আন এটা ভিডিঅ'লৈ মই দিব্যজ্যোতি ভূঞাই স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মই তোমালোকক এইটো ভিডিঅ'ৰ জৰিয়তে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ADRE-ৰ যি গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষা অনুষ্ঠিত হৈ গৈছিল সেই ৰিজাল্ট সম্পৰ্কে আজি তোমালোকক এই ভিডিঅ'টো মই বনাইছোঁ। অৰ্থাৎ বহুতো নিউজ চেনেল, বহুতো পোষ্টত নাইবা ছ'চিয়েল মিডিয়াৰ বিভিন্ন পোষ্টত আমি দেখিবলৈ পাওঁ ৰিজাল্ট ইমান তাৰিখ নাইবা কোনোবা এটা নিৰ্দিষ্ট তাৰিখ দিয়া হয়, আমুক তাৰিখে ঘোষণা কৰাৰ কথা আছে। এই সত্যতাৰ ওপৰত সেবাই এটা ন'টিফিকেশ্যন জাৰি কৰিছে আৰু সেই ন'টিফিকেশ্যনটোত কি কৈছে আৰু কোন কোন ৱেবছাইটকেইটাত আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট দিয়া হ'ব সেই সম্পৰ্কে আমাক কৈছে আৰু তাৰ ওপৰত ভিত্তি কৰি মই এই ভিডিঅ'টো বনাইছোঁ। তাৰ আগতে বন্ধু বান্ধৱীসকল, তোমালোকে যদি আমাৰ ভিডিঅ'সমূহ চাই ভাল পোৱা ভিডিঅ'টো লাইক কৰি দিবা। এনেধৰণৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট নাইবা আন চাকৰি সংক্ৰান্তীয় যিকোনো তথ্যৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। বন্ধু বান্ধৱীসকল, বিভিন্ন ইউটিউব চেনেল নাইবা নিউজ পৰ্টেলবিলাক নাইবা আমাৰ বিভিন্ন পোষ্টত আমি এইটো দেখিবলৈ পাওঁ যে কোনোবা এটা মাহৰ কোনোবা এটা তাৰিখ আমাক থিৰাংকৈ দি দিয়া হয় আৰু কোৱা হয় যে আমুক তাৰিখে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টসমূহ দিব। সেই বিষয়ে সেবাই ইতিমধ্যে স্পষ্ট কৰি কৈছে যে সেবাই এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন তাৰ ওপৰত দিয়া নাই। অৰ্থাৎ যেতিয়াই ৰিজাল্টৰ কোনো কথা আহিব বা ৰিজাল্টৰ তাৰিখ হ'ব তেতিয়া তেওঁলোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট sebaonline.org গৈ পেলাই ইয়াৰ এটা ন'টিফিকেশ্যন জাৰি কৰিব যে আমুক তাৰিখে আমাৰ ৰিজাল্ট আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড 3 বা গ্ৰেড 4 ৰিজাল্টসমূহ দিয়া হ'ব। সেই তেতিয়াহে আমি নিশ্চিত হ'বলৈ কৈছে আৰু বিভিন্ন উৰা বাতৰিত আমাক ভুল গৈ বিভিন্ন কমেণ্ট নাইবা বিভিন্ন পোষ্ট দিবলৈ আমাক মানা কৰিছে। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট সম্বন্ধীয় কেইবাটাও আপডেট আগবঢ়াইছে। অৰ্থাৎ সেবাৰ ৱেবছাইটৰ জৰিয়তে ইয়াৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব, গ্ৰেড 3 আৰু গ্ৰেড 4 ফলাফলসমূহ ঘোষণা কৰা হ'ব। মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক যিসমূহ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ যিসমূহ ৰিজাল্টৰ ৱেবছাইটকেইটা আছে সেই ৱেবছাইটকেইটা মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক আগবঢ়াইছোঁ। আৰু তাৰোপৰি যেতিয়াই এই ৰিজাল্ট দিয়া হ'ব, ৰিজাল্ট দিলে মই তোমালোকক তাৰ ৱেবছাইটকেইটাৰ ৰিজাল্ট চাবলৈ ৱেবছাইটকেইটাৰ লিংক ডেছক্ৰিপশ্যনত তোমালোকক মই ইয়াৰ ভিডিঅ'ৰ মাধ্যমেৰে প্ৰভাইড কৰিম। অৰ্থাৎ ডেছক্ৰিপশ্যনত তাৰ লিংকসমূহ থাকিব। তোমালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ৰিজাল্টসমূহ সেইকেইটা ৱেবছাইটত তোমালোকে পাব পাৰিবা। এইকেইটা ৱেবছাইটৰ উপৰি আন যদি ৱেবছাইট দিয়ে সেইকেইটা ৱেবছাইটৰ লিংক মই তোমালোকক ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম। বন্ধু বান্ধৱীসকল, তোমালোকে যদি ভিডিঅ'টো চাই ভাল পালা না ভিডিঅ'টোৰ পৰা কিবা এটা উপকৃত হ'লা ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিবা আৰু ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট সম্বন্ধীয় যিকোনো তথ্যৰ বাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা।